বিজেপি কর্মীর গুন্ডাগিরি রঙিয়াত মাজনিখা গুলিচালনা করে কন্ট্রাক চলালে বিজেপি কর্মী .32 পিস্তলে গুলিচালনা বিজেপি কর্মীর বিজেপি কর্মী জ্যোতি প্রকাশ শর্মা উরফে বাবার উৎফন্তালি মাজনিখা 12 বজাত রঙিয়ার দীপ্তি নগরত লাগিল হুয়া দুয়া জ্যোতি প্রকাশ শর্মা উরফে বাবা নামের বিজেপি কর্মীজনে .32 পিস্তলে গুলিচালনা করে সৃষ্টি করলে সন্ত্রাসর সামান্য কথাতে জ্যোতি প্রকাশ শর্মা উরফে বাবাই নিজের পিস্তলে দুই যাই গুলিরে মৃদুল বনিয়া নামের যুবকজনক প্রাণনাশর চেষ্টা করে মুহূর্ততে ঘটনাস্থলীত আরক্ষী উপস্থিত হয় জব্দ করে গুন্ডাগিরি করা বিজেপি কর্মী বাবার পিস্তলটো জানিব পৰা মতে গুলিবিদ্ধ যুবকজনৰ সৈতে কোনো কথাৰ কথাকতি হৈছিল আৰু তাৰ পাছতে কোনো গুৰু গোখাই নমনা বিজেপি কৰ্মীজনে গুলিয়াই দিয়ে পূৰ্বেও বহুবাৰ জ্যোতি প্ৰকাশ শৰ্মা উৰফে বাবাই নিজৰ অনুজ্ঞাপত্ৰ থকা পিস্তলেৰে সন্ত্ৰাস সৃষ্টি কৰিছিল এইটো এনেকুৱা উদ্দণ্ড স্বভাৱ চলি থাকে কেতিয়াবা আমি ৰাতি শুব নোৱাৰোঁ ঘৰৰ সন্মুখত আহি ফায়াৰ কৰি থাকে কেতিয়াবা লাষ্ট 2022 দুৰ্গা পূজাৰ নাম চলি আছে তাত যে ফায়াৰ কৰিছে তাৰ নাম চোৱা মানুহ উঠি দাউৰিছে আৰু ৰাতি আহিব সেইফালৰ পৰা ফায়াৰ কৰিব আমাৰ ল'ৰা ছোৱালী ঘৰত শুই থাকে এনেকুৱা ভয় লাগে যে আমাৰ ঘৰত গুলি আহি সোমাই নেকি এইটো দৈনন্দিন ঘটনা হৈ গৈছে তাৰমানে আজি তাৰ প্ৰমাণ হ'লেই এটা সন্ত্ৰাসবাদৰ সৃষ্টি তাৰমানে পিষ্টল দেখুৱাই আমি কোনো ল'ৰা ছোৱালী ওলাব নোৱাৰে কেইবাবাৰো ৰাজহুৱা স্থানত নিজৰ পিষ্টলেৰে ভয় ভাবুকি দি আহিছিল ইফালে গুৰুতৰভাৱে আহত মৃদুল বনিয়াক নলবাৰী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয় ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে অভিযুক্ত জ্যোতি প্ৰকাশ শৰ্মাৰ বিৰুদ্ধে ৰঙিয়া আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় ৰঙিয়াৰ পৰা ইনামুল হকৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ বিজেপি কৰ্মীৰ গুণ্ডাগিৰি ৰঙিয়াত মাজনিশা গুলিচালনা কৰি সন্ত্ৰাক চলালে বিজেপি কৰ্মীয়ে .32 পিস্তলেৰে গুলিচালনা বিজেপি কৰ্মীৰ বিজেপি কৰ্মী জ্যোতি প্ৰকাশ শৰ্মা উৰফে বাবাৰ উৎফন্তালি মাজনিশা 12 বজাত ৰঙিয়াৰ দীপ্তি নগৰত লাগিল হুৱা দুৱা জ্যোতি প্ৰকাশ শৰ্মা উৰফে বাবা নামৰ বিজেপি কৰ্মীজনে .32 পিস্তলেৰে গুলিচালনা কৰি সৃষ্টি কৰিলে সন্ত্ৰাসৰ সামান্য কথাতে জ্যোতি প্ৰকাশ শৰ্মা উৰফে বাবাই নিজৰ পিস্তলেৰে দুই যাই গুলিৰে মৃদুল বনিয়া নামৰ যুৱকজনক প্ৰাণনাশৰ চেষ্টা কৰে মুহূৰ্ততে ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় জব্দ কৰে গুণ্ডাগিৰি কৰা বিজেপি কৰ্মী বাবাৰ পিস্তলটো জানিব পৰা মতে গুলিবিদ্ধ যুৱকজনৰ সৈতে কোনো কথাৰ কথাকতি হৈছিল আৰু তাৰ পাছতে কোনো গুৰু গোখাই নমনা বিজেপি কৰ্মীজনে গুলিয়াই দিয়ে পূৰ্বেও বহুবাৰ জ্যোতি প্ৰকাশ শৰ্মা উৰফে বাবাই নিজৰ অনুজ্ঞাপত্ৰ থকা পিস্তলেৰে সন্ত্ৰাস সৃষ্টি কৰিছিল এইটো এনেকুৱা উদ্দণ্ড স্বভাৱ চলি থাকে কেতিয়াবা আমি ৰাতি শুব নোৱাৰোঁ ঘৰৰ সন্মুখত আহি ফায়াৰ কৰি থাকে কেতিয়াবা লাষ্ট 2022 দুৰ্গা পূজাৰ নাম চলি আছে তাত যে ফায়াৰ কৰিছে তাৰ নাম চোৱা মানুহ উঠি দাউৰিছে আৰু ৰাতি আহিব সেইফালৰ পৰা ফায়াৰ কৰিব আমাৰ ল'ৰা ছোৱালী ঘৰত শুই থাকে এনেকুৱা ভয় লাগে যে আমাৰ ঘৰত গুলি আহি সোমাই নেকি এইটো দৈনন্দিন ঘটনা হৈ গৈছে তাৰমানে আজি তাৰ প্ৰমাণ হ'লেই এটা সন্ত্ৰাসবাদৰ সৃষ্টি তাৰমানে পিষ্টল দেখুৱাই আমি কোনো ল'ৰা ছোৱালী ওলাব নোৱাৰে কেইবাবাৰো ৰাজহুৱা স্থানত নিজৰ পিষ্টলেৰে ভয় ভাবুকি দি আহিছিল ইফালে গুৰুতৰভাৱে আহত মৃদুল বনিয়াক নলবাৰী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয় ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে অভিযুক্ত জ্যোতি প্ৰকাশ শৰ্মাৰ বিৰুদ্ধে ৰঙিয়া আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়
রঙিয়ার পৰা ইনামুল হকৰ ৰিপৰ্ট নিউজ 18 অসম নর্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।